এফালে বানর বিভীষিকা, আনফালে বর্ণাঢ্যর অশ্রু বন্যা। কাক কব, কোনে পঠিয়াব এই সকল দুর্ভগীয়া বানাক্রান্ত লোকক? এই বিননি তিনিচুকীয়া জেলার কাকপথাৰৰ দিৰা সীমান্তৰ 3 নং সুমনি বান্দৰঘাটি গাঁৱৰ ৰাইজৰ। চাউল 5 কেজি নালাগে মামা, আমাক আমাৰ ঘৰ বাৰীখিনি লাগে বুলি মুখ্যমন্ত্ৰীলৈ কাঠৰ আহ্বান। যেন এবাৰ চকু মেলি চাই বানত বিধ্বস্ত হোৱা এই গাঁওখন লোকক। আমাক চাউল 5 কেজি ডাল, 1 কেজি একো নালাগে মামা, তথাপি আপুনি এবাৰ আমাৰ ঘৰ চাই যাওকহি। আমাৰ এই 3 নং সুমনি চাপৰি গাঁও আপুনি চকু মেলি চাওক মামা। আপোনালৈ আশীৰ্বাদ কৰিছো, আপোনালৈ ধন্যবাদ জনাইছো, আপোনালৈ হাত জোৰ কৰিছো। আপুনি চকু চিয়াৰ চকি লৈ বহি চাই থাকিব নালাগে তাৰ পৰা মামা। এবাৰ আহি যাওক আপুনি মামা, আপুনি আহি যাওক। আমাক চাউল 1 কেজি ডাল, 1 কেজি একো নালাগে, কিন্তু এবাৰ আপুনি যদি চকু মিলি চাব পাৰে মামা, আপোনালৈ ধন্যবাদ জনাম। বাৰিষা আহিলে বান আৰু বান শুকালি বোকা। দিৰা সীমান্তৰ 3 নং সুমনি বান্দৰঘাটি গাঁৱৰ ৰাইজে বছৰি ভুগি আহিছে এই দুৰ্ভোগ। তিনিচুকীয়া জিলাৰ কাকপথাৰ দিৰাকত বহু গাঁও এতিয়াও পানীৰ তলত। সকলো হেৰুৱাই এতিয়া বানপীড়িত লোকে থাকিবলগীয়া হৈছে আশ্ৰয় শিবিৰত। ইপিনে নাহৰকটীয়াত আশ্ৰয় শিবিৰতে কোলাত কেঁচুৱালৈ হুক হুকাই কান্দি উঠিল এইগৰাকী মহিলা। মাকক কন্দা দেখি কণমানি পুত্ৰই জুৰিলে ৰাউচি। পানীৰ মাজতে থাকিলো, আহিব নোৱাৰিলো, নাও চাওঁতে একোৱে নাই সুবিধা। ল'ৰা দুটা আছে, মানুহজন আছে, সেইবোৰ নাই, একোৱে নাই, চব গ'ল মানুহ, চব পইচা পাতিতো একোৱে নাই, ধান চান একোৱে নাই, চব নষ্ট হৈ গ'ল আৰু। দিহিঙৰ বলিয়া বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়া তেতিয়া কান্দোনত ভাঙি পৰিছে অঞ্চলটোৰ বানপীড়িতসকল। আমি সতীয়াধিনী প্ৰাথমিক বিদ্যালয়তে আমি শিবি পাতি থাকিবলগীয়া অৱস্থা হৈছে, কাৰণ আমাৰ ঘৰ দুৱাৰ মানে মাটি বাৰী ধান চান ইত্যাদি কৰি সকলোখিনি সমস্তখিনি আমাৰ বুঢ়ীদিহিং বানে খতম কৰি দিলে। এতিয়া আমি তাত কঠীয়া চঠিয়া যিখিনি পাৰিছিলোঁ সেইখিনি প্ৰত্যেকৰে কঠীয়া নষ্ট, আৰু এতিয়া আমাৰ যিখিনি হাঁচতীয়া ধান আমি মজুত কৰি ৰাখিছিলোঁ সেইখিনিও আমাৰ মানে বানে বুঢ়াই একদম মানে এতিয়া পানীৰ তলত বুৰ খাই আছে। নাহৰকটীয়াৰ চাচনীৰ আমগুৰি, ভৰলুৱা গাঁও, বালিগাঁও, টিঙৰাই কৰ্বত্ত, দাহাল কলাগৰা, বামুনী বিল এতিয়া সম্পূৰ্ণ পানীৰ তলত। অঞ্চলটোৰ 1.5 শতাধিক পৰিয়ালৰ বাসগৃহ নিশাটোৰ ভিতৰতে জলমগ্ন হৈ পৰাত হাহাকাৰ লাগিছে। বছৰটোৰ বাবে ভঁৰালত মজুত কৰি ৰখা সোণগুটিৰ লগতে সকলো খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুঢ়ীদিহিঙৰ বানে। ঘৰ দুৱাৰ বুৰ যোৱাত বহু লোকে মথাউৰিত আশ্ৰয় লোৱাৰ বিপৰীতে প্ৰশাসনে স্থাপন কৰা শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। ইপিনে গহপুৰত বানৰ ফলত বহু লোকে এতিয়াও আশ্ৰয় শিবিৰত সময় পাৰ কৰিছে। গহপুৰত 60খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে। গহপুৰ ডাঠকলা আশ্ৰয় শিবিৰত 70টা পৰিয়ালৰ 250জন বৰ্ণাঢ্যই আশ্ৰয় লৈ আছে। 20তকৈও অধিক শিশু আছে শিবিৰটোত। প্ৰশাসনে ব্যৱস্থা কৰিছে শিশুৰ আছুতীয়া কক্ষ, শিশুৰ খাদ্যৰ, বৰ্ণাঢ্যৰ বাবে কৰিছে স্বাস্থ্য শিবিৰৰ ব্যৱস্থা। আমি যিখিনি পাৰোঁ আমাৰ পৰ্যাপ্ত পৰিমাণে সকলো আমি সুবিধা দিছোঁ তেওঁলোকক, বাত চাৰ জ্বৰ হোৱা পৰা ধৰি লৈ আৰু গোটেইখিনি মানে এতিয়া 3টা পেচেণ্ট আমি গহপুৰলৈ ৰেফাৰ কৰিলোঁ। শিৱসাগৰত মহাবাহু ব্ৰহ্মপুত্ৰ আৰু দিখৌ নদীৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বৰ্তমানেও বহু অঞ্চল প্লাবিত হৈ আছে। জিলা প্ৰশাসনে স্থাপন কৰা 6টা শিবিৰত সহস্ৰাধিক বানাক্ৰান্তই আশ্ৰয় লৈ আছে। বিশেষকৈ শিৱসাগৰ ভাটি বনগাঁও আজিও দিখৌৰ বানপানীত ডুব গৈ থকাত 100ধিক পৰিয়ালে বনগাঁও হাইস্কুলত স্থাপন কৰা ৰিলিফ কেম্পত আশ্ৰয় লৈ আছে। ইয়াত সুবিধা আছে আৰু ইয়াতে প্ৰস্ৰাৱগাৰ, লেট্ৰিন আৰু থকাৰ একমডেশ্যনো ইয়াত সুন্দৰভাৱে আছে। যোৱা 1 তাৰিখৰ পৰা ইয়াত শিবিৰত মানুহ আহিছিল। ইয়াত DC মহোদয়ে ৰিলিফৰ ব্যৱস্থা কৰি দিছে আৰু গতিকে ইয়াত কোনো অসুবিধা হোৱা নাই। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নাহৰকটীয়াৰ পৰা উৎপল চলিহা, গহপুৰৰ পৰা পলাশ ফুকন আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ প্ৰতিবেদন। নিউজ 18, অসম, নৰ্থ ইষ্ট।